উত্তৰ পূবত নেডাৰ জয় জয়কাৰ, পুনৰ বিজেপিলৈ মেঘালয় নাগালেণ্ড ত্ৰিপুৰা, অব্যাহত আছে মোদী মেছি, উত্তৰ পূবত চলিল হিমন্তৰ যাদু, তিনি ৰাজ্যত চৰকাৰ গঠনৰ দিশে বিজেপি, উৎকণ্ঠাৰ অন্ত পৰিল, উত্তৰ পূবত বিজেপিৰ জয় জয়কাৰ, 2014 চনৰ পৰা অব্যাহত আছে মোদী মেজি, উত্তৰ পূবৰ তিনিখন ৰাজ্য মেঘালয় নাগালেণ্ড আৰু ত্ৰিপুৰাৰ বিধানসভা নিৰ্বাচনক লৈ দেশজুৰি হৈছিল চৰ্চা, তিনিওখন ৰাজ্যতেই শাসনৰ বাগজুৰি লৈছিল বিজেপিয়ে, ত্ৰিপুৰাত এককভাৱে চৰকাৰ গঠন কৰাৰ বিপৰীতে আন দুই ৰাজ্যত আঞ্চলিক দলেৰে মিত্ৰতা কৰি চৰকাৰৰ অংশীদাৰ হৈছিল বিজেপি, কিন্তু ত্ৰিপুৰা আৰু মেঘালয়ত বিজেপিৰ বিৰুদ্ধে ৰাজনৈতিক বতাহ বৈছিল তীব্ৰতৰ, ত্ৰিপুৰা চৰকাৰৰ মুখ্যমন্ত্ৰীও হৈছিল সলনি, কিন্তু ৰাজনৈতিক মহলত ব্যাপক চৰ্চাৰ বিপৰীতে গৈ ত্ৰিপুৰাত পুনৰ এককভাৱে চৰকাৰ গঠন কৰিবলৈ সক্ষম হ'ল ভাৰতীয় জনতা পাৰ্টি। অসম তথা ত্ৰিপুৰাৰ দলীয় সাংগঠনিক সম্পাদক ফণীন্দ্ৰনাথ শৰ্মাৰ বিচক্ষণ সাংগঠনিক নিপুণতা আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনৈতিক বিচক্ষণতাৰ ফল পালে বিজেপিয়ে। কেৱল ইমানেই নহয়, দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, গৃহমন্ত্ৰী অমিত শ্বাহকে ধৰি বিজেপিৰ বহু ৰথী মহাৰথীয়ে প্ৰচাৰ চলাইছিল তিনি ৰাজ্যত। বিপৰ্যয়ৰ ধাৰাবাহিকতা অক্ষুণ্ণ কংগ্ৰেছৰ, নাক বচাবলৈ সক্ষম নহল ত্ৰিপুৰাৰ CPIM, মেঘালয় বিধানসভাত আত্মপ্ৰকাশ তৃণমূল কংগ্ৰেছৰ, ভাৰতজোৰা যাত্ৰাৰে বিজেপি বিৰোধী ঢৌ প্ৰবাহিত কৰাৰ দাবী কৰি আহিছিল কংগ্ৰেছে, বিজেপিৰ বিকল্প হিচাপে কংগ্ৰেছক ৰাইজে আদৰিব বুলি কৰি অহা দাবীক যেন নস্যাৎ কৰিলে উত্তৰ পূবৰ জনতাই। বিশেষকৈ বিগত বিধানসভা নিৰ্বাচনত মেঘালয়ত 21খন আসন লাভ কৰি সংখ্যাগরিষ্ঠ হোৱা কংগ্ৰেছে স্পৰ্শ কৰিব নোৱাৰিলে দুটা অংকৰ ঘৰ। অৱশ্যে বিগত নিৰ্বাচনত 21খন আসন লাভ কৰিলেও 19গৰাকী কংগ্ৰেছৰ নিৰ্বাচিত বিধায়কে ত্যাগ কৰিছিল কংগ্ৰেছ। শেহতীয়াকৈ মেঘালয়ৰ নিৰ্বাচনী ফলাফলক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে কংগ্ৰেছ সাংসদ আব্দুল খালেকে। কংগ্ৰেছৰ কাৰণে মই নিৰাশাব্যঞ্জক বুলি নকওঁ। হয়, আমি চৰকাৰত আহিব পৰা নাই, এখন ৰাজ্যৰ শূন্যৰ পৰা আমি 5 পাইছোঁ আৰু এখন ৰাজ্যত আমাৰ আটাইবোৰ বিধায়ক গুচি যোৱাৰ পিছত আমি 6খন আসনত আগুৱাই আছোঁ। গতিকে মই আমাৰ পাৰ্টীৰ কাৰণে নিৰাশাজনক বুলি মই নাভাবোঁ, এইটো আশাব্যঞ্জক। আমি ভালকৈ সংগঠন কৰিলে আমাৰ যথেষ্ট ভাল হ'ব। আনহাতে চৰকাৰ সলনি হ'ল নাগালেণ্ডত। মুখ্যমন্ত্ৰী নেফিউৰিঅ'ৰ নেতৃত্বত NDPP আৰু মিত্ৰদল বিজেপিয়ে গঠন কৰিব চৰকাৰ। 7খন বিধানসভা আসনযুক্ত 3খন ৰাজ্যৰ ত্ৰিপুৰাত বিজেপিয়ে সংখ্যাগরিষ্ঠতা লাভ কৰিলেও আন দুই আঞ্চলিক দলৰ সৈতে মিত্ৰতাত চৰকাৰ গঠন কৰাটো প্ৰায় নিশ্চিত। ইফালে নাগালেণ্ডতো পূৰ্বৰ চৰকাৰ বাহাল থকাৰ সম্ভাৱনা। অৱশ্যে মেঘালয়ত নিৰ্বাচনৰ পূৰ্বে মিত্ৰতা ভংগ হোৱা ডক্টৰ কণ্ৰাজ চাংমা নেতৃত্বাধীন NPPৰে পুনৰ মিত্ৰতা কৰি বিজেপিয়ে গঠন কৰিব মেঘালয়ৰ পৰৱৰ্তী চৰকাৰ। অৰ্থাৎ তিনি ৰাজ্যৰ নিৰ্বাচনী ফলাফলত পুনৰ উজলি উঠিল নৰ্থ ইষ্ট ডেমক্ৰেটিক এলায়েন্স চমুকৈ নেতা। নেতাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যে উত্তৰ পূব ভাৰতৰ ৰাজনীতিত একচ্ছত্ৰী সম্ৰাট, সেয়া যেন পুনৰ প্ৰমাণ কৰিলে এই তিনি ৰাজ্যৰ নিৰ্বাচনী প্ৰেক্ষাপটত। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।